নমস্কার, মই বর্তমান উপস্থিত আছো গুৱাহাটীর ছয় মাইলর উরণিয়া হেতুর তলত। মোৰ পেছফালে দেখা পাব এশরো অধিক মানুহ আছে, এশরো অধিক মানুহ এই ওভারব্রিজৰ তলত বহি আছে, বর্তমান গোট খাই আছে। এফালেও আছে যথেষ্ট সংখ্যক, এশরো অধিক মানুহে। এতিয়া পুৱা ন বাজিছে আর পুৱা ন বজাত এই ওভারব্রিজৰ তলত খ খ মানুহ এইভাবে গোট খাই আছে যে তেওঁলোকে দিনটোর বাবে এটা কাম বিচাৰি ইয়ালৈ ওলাই আহিছে। তেওঁলোকে আশা কৰিছে যে কোনোবা মানুহ আহিব, হয়তো কোনোবা হোটেলৰ মালিক আহিব বা অন্য কোনো লোক আহিব যিয়ে তেওঁলোকৰ ঘৰত বা অন্য প্ৰতিষ্ঠানত কাম কৰিবৰ বাবে এওঁলোকক দিনটোৰ বাবে লৈ যাব। আৰু এইভাবেই দিনটোৰ এটা কাম বিচাৰি তেওঁলোকে 500 টকা বা 600 টকা পাব সেই কামৰ বাবদ, আৰু সেই কাম বিচাৰি তেওঁলোক ইয়াত এনেকৈ সমবেত হৈ আছে। হয়তো তেওঁলোকে আজি দিনটোত কাম পাবও পাৰে বা নাপাবও পাৰে। পালে তেওঁলোকে 500 বা 600 টকাৰে দিনটোৰ ঘৰখন চলাব পাৰিব, আৰু যদি নাপায় তেন্তে আজিৰ দিনটোৰ বাবে তেওঁলোক নিবনুৱা। অসমৰ নিবনুৱা সমস্যা বৰ্তমান কিমান ভয়াবহ, সেই ছবিখন দেখাবৰ কাৰণে আমি আজি আপোনালোকক এই দৃশ্যটো দেখাইছোঁ। দেখিছে যথেষ্ট সংখ্যক লোক ৰখি আছে, কাৰোবাৰ হাতত কাম কৰাৰ সঁজুলি পৰ্যন্ত আছে, আগলৈও আছে, আমি দেখাম। কিন্তু আমি দুজনমান ব্যক্তিৰ লগত প্ৰথমতে কথা পাতি ল'ম। দাদা, আপোনাৰ নামটো প্ৰথমতে জানিম। মোৰ নাম মজাহাৰ আলী। আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ ধুবুৰী ডিষ্ট্ৰিক্ট হয়, মানগাছৰ। আপুনি গুৱাহাটীত কেতিয়াৰ পৰা আছে? আমি আজিলৈ 15-20 বছৰ মান হ'ল। গুৱাহাটীলৈ কিয় আহিছিল? কাম কৰিব আহিছোঁ আৰু। আৰু আপুনি সদায় ইয়াতে এনেদৰে কাম বিচাৰি ইয়াতো? অঁ, সদায় আমি ইয়াতে থাকোঁ, কাম বিচাৰি পোৱা নাই। কি কি কাম পায়, কি কি কাম পায়? কাম এই চাফা চাফাই কাম আৰু মিস্ত্ৰী যোগালী কাম, এইবিলাক আৰু। হাজিৰা কিমান দিয়ে? হাজিৰাটো 700 টকা কৈ লৈ যায়, 600 টকা হাজিৰা দিয়ে, কিছুমানে 500 টকা দিয়ে। এনেকুৱা কাম নাপায়? কাম নাপালে আৰু ঘূৰি যাব লাগে, বহি কেনে থাকি। দাদা, কাম সদায় পায়নে? নাই, কাম নাই, সদায় নাপায়। নাপালে কেনেকৈ চলে? চলো তাকতো, কিবা কিবি। আপুনি অকলে থাকে নে পৰিয়াল থাকে? ফেমিলি আছে মোৰ। ফেমিলিত কোন কোন আছে? ছোৱালী এটা, ল'ৰা দুটা আছে। আপুনি কি কৰে? ঘৰতে ল'ৰা ছোৱালীক স্কুল লৈ যায়, ঘৰতে থাকে। ঠিক আছে দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। আপুনি সদায় ইয়াতে আহি এনেকৈ কামৰ কাৰণে ৰখি থাকে? ৰখি থাকোঁ। সদায় কাম পায়নে? নাপাওঁ। কি কি কাম কৰিবলৈ নিয়ে মানুহ? এতিয়া চব কামেই কৰি কৰোঁ। হাজিৰা 600 কৰি কৈ ফেলে, আৰু 700 কৰি লাগে, কিন্তু 600 কৰি দিয়ে। কেইজনমান ব্যক্তিৰ মন্তব্য দেখালোঁ, তেওঁলোকে কাম কৰিবলৈ ওলাই আহি ছয় মাইলত এইদৰে ৰখি আছে। আমি আৰু দেখাম, এইফালে এটা দৃশ্য দেখাম, তেওঁলোকে কাম কৰিবৰ বাবে হাতত কোৰ বা অন্যান্য সা সঁজুলি লগত লৈ ৰখি আছে, আৰু তেওঁলোকে আশা কৰিছে যে কোনোবাই তেওঁলোকক কামৰ বাবে বিচাৰি আহিব। দাদা, কাম বিচাৰি আহিছে? অঁ, বিচাৰি আছে। এতিয়ালৈকে কোনো বিচাৰি অহা নাই আপোনালোকে? হয় নাই। যদি নাহে ৰুমত যা, কাম নহ'লে ৰুমত যা। দাদা, আপোনাৰ নামটো? আমাৰ নাম মানিকালী, মানিকালী নাম। ঘৰ ক'ত? আমাৰ ঘৰ মোকালমত। আপুনি গুৱাহাটীত কেতিয়াবা আছে নেকি কাম? গুৱাহাটীত আমি আজি 3 বছৰ হ'লে আছোঁ, কিন্তু কামৰ সেনেকুৱা সুবিধা নাই। আপুনি মোকালমৰ পৰা আহিছে গুৱাহাটীত কাম কৰিবৰ বাবে, এনেদৰে আছেহি, পৰিয়াল লৈ আনিছিল? নাই, পৰিয়াল অনা নাই। ঠিক আছে, এখন চৰকাৰৰ এখন আইন আছিল, সেইখন হৈছে এনৰেগা। গাঁৱত কাম পায়, 100 দিনৰ কামৰ গেৰাণ্টি দিয়ে। আপোনালোকে গাঁৱত তেনেকুৱা এনৰেগাৰ কাম পোৱা নাছিল? নাই নাই নাই, আমি পোৱা নাই সেনেকুৱা। এনৰেগাৰ কথা জানেনে? এইটো আমি ভালকৈ আমি ইমান বুজি নাপাওঁ, কিন্তু এনে ধৰি লওক মাথাউৰি বনোৱা বা ৰাস্তা বনোৱা এনেকুৱা যিবিলাক পঞ্চায়তৰ আণ্ডাৰত যিবিলাক কাম কৰে তাৰ কাৰণে এনৰেগা বুলি এখন আইন আছিল। আৰু সেই আইনৰ অধীনত মানে প্ৰত্যেকটো পৰিয়ালক, দুখীয়া পৰিয়ালক 100 দিনৰ কামৰ গেৰাণ্টি দিয়া হয়। 100 দিন মানে বছৰটোত 100 দিন তেওঁলোকে কাম কৰিব পাৰে, তেনেকুৱা সুবিধা আমি পোৱা নাই, এনেকুৱা সুবিধা আমি পোৱা নাই। মই আপোনালোকে এটা মই কথা বিচাৰিছোঁ, মই কামত গৈছিলোঁ জানা, এই 700 টকা হাজিৰা মানে 600 টকা দিছে পুলিচৰ কাম, এইটো গাড়ীৰ নাম্বাৰটো তাত টুকি ৰাখিছোঁ। এইটো মই আপোনাৰ লগত মই ক'ব বিচাৰিছোঁ, এই গাড়ীৰ নাম্বাৰটো লৈ লওক, মই ডাঙৰ কৰি দি আছোঁ। এইটো হয় গাড়ীৰ নাম্বাৰটো, এইটো গাড়ীৰ নাম্বাৰ হয়, পুলিচৰ মানুহ হয়, তে পুলিচৰ মানুহ মোক কামত লৈ গৈছে, কামত লৈ যায় কেনে 600 টকা হাজিৰা দিছে, 700 টকা কৈ। এইটো হয় নাম্বাৰ শিৱসাগৰৰ মানুহ হয়, এই গুৱাহাটীত মাটি কিনিছে, এইতে কামত লৈ গৈছিলে, এই আপোনাৰ সাতগাঁও যে আছে, সাতগাঁও কবৰস্থান, ইয়াতে মোক কামত লৈ গৈছিলে, এইটো হয় গাড়ীৰ নাম্বাৰটো, তাৰ গাড়ীৰ নাম্বাৰ। ইয়াতে কেইগৰাকীমান মহিলাও আছে, আমি মহিলা কেইগৰাকীক দেখাম।
বাইদেউ কাম করবলে আহিলে পাইছে না? আজি কোনো বিচারি অহা নাই? আজি কোনো বিচারি অহা নাই কামৰ কাৰণে? কামৰ কাৰণে নাহে। আপুনি তো কাম বিচাৰি আহিছে। কাম বিচাৰিব আহিছে, কাম নাপাও গল। মানুহ মালিকৰ হাতত পইচা নাই নেকি? মালিকে নলয় কামত, মালিক মানুহে কামত নলয়। মানুহ কামৰ মানুহ আহাই নাই আজি সব দিন এনেকুৱাই। আচ্ছা আপোনাৰ ইয়াতে কোন কোন আছে? আমি আছো, আমার হাজবেন্ড আছে। হাজবেন্ডে কি করে? এনে রিকশা চলায়। রিকশা চলায়? রিকশা চলাবো কইছে? কইছে হলো রিকশা তো ইমান কামানি নাই। ঠিক আছে বাইদেউ, আজি যে কাম বিচাৰি যে আহিলে, যদি আজি নাপায়, কোনো যদি আপোনাক নিবলে নাহে কি করিব? কি করিম আরে, কাম না পালে ঘরত গুছি যাব লাগবো। ঘরত কোন কোন আছে? ঘরত লড়া চলি আছে। আৰু মানুহজন? মানুহজন হাজিৰা কাম কৰে। ইয়াতে আছে নেকি? ইয়াতে আছে নেকি? এতিয়া না কাম পালে আজি? কামত গৈছে আজি। আপোনাৰ মানুহজনে কাম পালে নে আজি? পালে। বাইদেউ আপোনাৰ ঘৰত কোন কোন আছে? আমাৰ ঘৰত মা আছে, মোৰ ল'ৰা ছোৱালী আছে তিনিটা, মানুহজন আৰু এটা বিয়া পাতিছে। মানুহজন নাই এতিয়া? আচ্ছা আপোনালোকৰ ঘৰত কাম কৰা মানুহ অকল আপুনি না আৰু কোনোবাই কৰে? আমি একলাই কাম কৰোঁ। তাৰমানে আপুনি আজি কাম কৰি যি পইচা পাব, আপোনাৰ টকাৰে আজি ঘৰখন চলিব? আমাৰ টকা দি এটা ছোৱালী বানাটত দিছোঁ পঢ়বাৰ কাৰণে, আৰু এটা ল'ৰা হাবিজি মাদ্ৰাছাত দিছোঁ, আৰু আৰু এটা ল'ৰা এনে ঘৰতে বহি আছে সৰু ল'ৰা। আজি আপুনি যি কাম কৰি যি পইচা পাব, সেই পইচাৰে আজি ঘৰত ৰাতিকে ভাত খোৱা বা অন্যান্য কামৰ কাৰণে খৰচ কৰিব? অঁ, আমি কাম কৰিলে খাবৰ পাৰোঁ, না কাম কৰিলে লগুণে থাকিব লাগে। আজি যদি কাম নাপায় কি হ'ব? আজি কাম নকৰিলে কিবা সৰকাৰীৰ পৰা কিবা ৰেচন চাউল টাউল পাওঁ, সেইখিনি আৰু নিমখ চিমখ জ্বালা জলকি মলকি দি কিনে খাবা সেনেকৈ আৰু। আমি দেখালোঁ ইয়াতে অসংখ্য মানুহ আছে, দেখিছে খ খ মানুহ আছে, এইফালে আছে, এইফালেও আছে, অনেকে কামৰ বাবে অপেক্ষা কৰি আছে। তেওঁলোকে এটাই আশা কৰিছে যে কোনোবাই তেওঁলোকক কাম বিচাৰি, তেওঁলোকক কাম কৰিবৰ কাৰণে কোনোবাই তেওঁলোকক বিচাৰি আহিব, আৰু কাম পালে তেওঁলোকে দিনটোৰ বাবে তেওঁলোকে সংস্থাপন পাব। দাদা এটা কথা সুধিম, কিমান দেৰিলৈকে থাকিব ইয়াত আপুনি? দহটা চাৰে দহটা যিমান মানুহ আছে এইবিলাক দহটালৈকে থাকিব, চাৰে দহটালৈকে এতিয়া গুচি যাব আৰু। দহটাৰ পিছত যদি কাম নাপায় তেন্তে ঘৰলৈ গুচি যাব? এইবিলাক ঘৰতে গুচি যাব। দহটা বাজিলে চাৰে দহটালৈকে থাকি থাকোঁ আমি ইয়াতে, চাৰে দহটালৈকে থাকি তাৰপিছত ঘৰতে গুচি যাওঁ। এতিয়া 9:12, 9 গ'ল ইতিমধ্যে। তেওঁলোকে কৈছে যে তেওঁলোকে 10 থাকিব। আমি চাম যে 10 ইয়াত কিমানে কাম পায় দিনটোত, কিমানে সংস্থাপন পায়, কিমানৰ ঘৰ চলিবৰ কাৰণে আজি কোনোবাই ইয়াত কাম কৰিবলৈ মানুহ বিচাৰি আহিব। আমি সেয়া প্ৰত্যক্ষ কৰিম, আৰু আমি এইটো চাম যে 10 পিছত কিমানে কাম নাপায় ঘৰলৈ উভতি যায়, তেওঁলোকে ঘৰত গৈ কি খাব, কেনেকৈ থাকিব, ঘৰখন দিনটো কেনেকৈ চলাব, আমি সেই দৃশ্য চাম। আৰু সেই দৃশ্য চাবলৈকে আমি কিছু সময় ইয়াত অপেক্ষা কৰিব লাগিব। আপোনালোকে দেখা পাব মোৰ পাছফালে কেইজনমান মানুহ থুপ খাই আছে আৰু লগত এজন মানুহে কথা পাতি আছে। ইয়াৰ অৰ্থটো এইটোৱেই যে কোনোবা এজন ব্যক্তি আহিছে আৰু সেই ব্যক্তিজনে কাম কৰা মানুহ বিচাৰি আহিছে, আৰু সেই মানুহজনৰ লগত ইয়াত ৰখি থকা এইসকল লোকে কথা পাতিছে, হয়তো দৰদাম কৰিছে, তেওঁলোকে কেইটকাত তেওঁলোকৰ দিনটোৰ হাজিৰাৰ বদলি প্ৰদান কৰিব, সেই হয়তো তাৰ দৰদাম চলি আছে। আমি ওচৰলৈ যাম। দাদা অলপ কথা সুধিম, এইটো কি দৰদাম চলি আছে? অঁ, এইটো বৰ্তমান তাৰমানে কামৰ কাৰণে দৰদামটো হৈ আছিলে, তাৰমানে আজি নহয় আকৌ কাইলৈ কাৰণেহে। আজিৰ কাৰণে? আজিৰ কাৰণে নহয়, তাৰমানে টিং খুলিব, খুলি কিনে মানে আকৌ মালিকৰ ঘৰতে ল'ব, তাৰমানে স্কুলত আছে বোলে, স্কুলৰ পৰা খুলি কিনে মানে মালিকৰ ঘৰত। কেইজন মানুহ বিচাৰি? এই 3 লাগে। কিমানকৈ দিম বুলি? না সেইটো হাজিৰা কথাটো বৰ্তমান বন্দোবস্ত হোৱা নাই বৰ্তমান। 3 মানুহ? অঁ, 3 মানুহ লাগে, কাইলৈ কাৰণেহে নিব নিব খুলি কিনে। আজিকালি বৰ্তমান নাই। কেইবজালৈকে? এতিয়া আমি মোটামুটি 12 আছোঁ। 12 12 কাম নাপালে ঘূৰি যাম?
12টা পিছত যদি কাম চাম নহয় তেতিয়াও গুচি যাম রুমত। এতিয়া দিনৰ 11 বাজিছে, এই 11 বজাত 6 মাইলৰ উৰণীয়া সেতুৰ তলত আপুনি দেখা পাইছে এতিয়াও যথেষ্ট সংখ্যক মানুহ আছে আৰু যথেষ্ট সংখ্যক মানুহ ইয়াৰ পৰা গুচি গৈছে। তাৰ অৰ্থটো এইটোৱেই যে ইয়াৰ অনেকে আজিৰ দিনটোৰ কাম বিচাৰি পাইছে, তেওঁলোকক কোনো কোনো ব্যক্তিয়ে আহি কাম কৰিবলৈ লৈ গৈছে, কিন্তু অধিকাংশ মানুহ এতিয়াও তেওঁলোকক নিবলৈ কোনো অহা নাই আৰু তেওঁলোক এতিয়াও ইয়াতে বহি আছে। 11 বজালৈকে তেওঁলোকে অপেক্ষা কৰি আছিল যে কোনোবাই আহিব তেওঁলোকক ইয়াৰ পৰা লৈ যাবলৈ, কাম এটা দিব তেওঁলোকক, দিনটোৰ তেওঁলোকে এটা সংস্থাপন পাব, তাৰ বিনিময়ত 500 টকা বা 600 টকা তেওঁলোকে লাভ কৰিব আৰু সেই টকাৰে তেওঁলোকে দিনটোৰ ঘৰখন চলাব। কিন্তু এতিয়াও অনেকেই কাম বিচাৰি পোৱা নাই আৰু তেওঁলোক এতিয়াও অপেক্ষাৰত। আমি তেওঁলোকৰ লগত কথা পাতিম অলপ। এফালে আহিবা দাদা, এতিয়া 11টা বাজিলে, কোনো অহা নাই কাম কাম কৰিবলৈ নিবলৈ? মালিক চালিক অহা নাই আৰু। মালিক অহা নাই? কোনো মালিক অহা নাই। কি হ'ব এতিয়া যদি 11টা বজালৈকে অহাই নাই আৰু অহাৰ সম্ভাৱনা আছে জানো? সম্ভৱ নাই আৰু, 11টা বাজিলে আৰু। নাহিলে কি কৰিব? নাহিলে ৰুমত যাব লাগিব আৰু। কোন কোন আছে ঘৰত? ফেমিলি আছে, মাকি আছে আৰু মই। ছোৱালী? এতে ল'ৰা ছোৱালী নাই আৰু, ঘৰত আছে, ঘৰ এই মোকালমা। এটা কাম নাপালে ঘৰলৈ গুচি যাব? মানুহগৰাকীয়ে কিবা কৰে নেকি? মানুহ কয় আৰু, কিবা কাম কৰে নেকি? এয়া ইটা চিটা বালু চালু মাটি কৈছে নে কামত? আজি পোৱা নাই আৰু। নাই, ঠিক আছে, আমি আৰু অলপ ওলাই যাম। দাদা অকণমান ৰ'ব, আপোনাৰ লগত কথা পাতিম। এতিয়ালৈকে কোনো অহা নাই কাম কৰিবলৈ লৈ যাবলৈ? অহা নাই, কোনেও অহা নাই। সম্ভাৱনা আছেনে? এতিয়াতো 11 আহে, 12টা 1টালৈকে আহি থাকে, 12টা 1টালৈকে আহি থাকে, আহি থাকে। ঠিকা কাম, তাৰমানে কিছুমানে অকস্মাত কাম এটা হৈ গ'ল, আহে লেবাৰ বিচৰাবা আহে। 12টা বজাত যদি কাম কৰিবলৈ লৈ যায় তেতিয়াহ'লে পইচা কিমান দিব? পইচা মানে সেইটো কাম আপোনাৰ ঠিকা ঠিকা হিচাপত কি ভাবা? আজি আৰু কাম পোৱাৰ সম্ভাৱনা আছেনে? আজিতো কাম পোৱাৰ সম্ভাৱনা নাই। নামটো কি? মোৰ নাম ৰচিদুল, ৰচিদুল। ঘৰ ক'ত? মোৰ গাঁও তেজপুৰত, তেজপুৰ। তেজপুৰতে তোমাৰ ঘৰ? তোমাৰ বয়স কিমান হৈছে এতিয়া? 18 হ'ল। 18 হ'ল? স্কুল গৈছিলা? স্কুল গৈছিলোঁ। কিমানলৈকে পঢ়িলা? 6। ঘৰত কোন কোন আছে? ঘৰ মা দেউতা ভাই। মা দেউতাই কিবা কৰে? কিবা নকৰে, ঘৰৰ কাম কৰা। ঘৰৰ তুমি কাম কৰিলে যি পইচা পোৱা সেই পইচাৰে ঘৰ চলে। দাদা 11টা বাজি গ'ল, এতিয়া কোনোবাই কাম বিচাৰি নাও হ'ব, কি কৰিবা এতিয়া? এতিয়া ৰুমত যায় গম পাৰব, ঘৰলৈ যাব। এতিয়া যদি কাম নাপায় কি কৰিব? এতিয়াতো বৰ্তমান এতিয়া কাম নাপালে এতিয়া কি কৰিম? উপায়তো নাই, এতিয়া মালিকবিলাকে অহা নাই বৰ্তমান, এতিয়া ঘৰলৈ যাব লাগিব। মানে আপোনাৰ একদিন পালে 5 দিন কাম নাই। কেইটালৈকে ৰখিব ইয়াতে? এতিয়া ৰখিলোঁ আৰু 1/2 ঘণ্টা টাইম এনেকৈ ৰখিম আৰু। আধা ঘণ্টালৈকে যদি আৰু কাম নাপায় তেতিয়া যাবগৈ? ঘৰত যামগৈ। এতিয়া কোন কোন আছে ঘৰত? আমাৰ মিছেছে আছে, মিছেজ আছে, ল'ৰা ছোৱালী, ল'ৰা ছোৱালী দুটা ইয়াতে আছে। ইয়াতে আছে, স্কুলত পঢ়ি আছে? স্কুলত পঢ়ি আছে। স্কুল বাগৰবাৰী স্কুলত? থাকে গৈ? হ্যাঁ, ক'ত থাকে? ইয়াতে জগন্নাথ পথ মন্দিৰ। ভাড়াঘৰ নেকি? ভাড়াঘৰ। অৰিজিনেল ঘৰ? অৰিজিনেল ঘৰ গুৰেশ্বৰ। নামটো কি ক'লে? প্ৰদীপ, প্ৰদীপ চৰকাৰ। আপুনি গুৱাহাটীলৈ কেতিয়া আহিছিল প্ৰথম? গুৱাহাটী আজি আহি 10 বছৰে হ'ল। 10 বছৰৰ পৰা আপুনি এনেকৈ আছে নেকি ইয়াত? মানে ইয়ালৈকে আহে আৰু 10 বছৰ ধৰি ইয়াতে বহিয়ে থাকে, কাম কৰিবলৈ মানুহে লৈ যায়, সেই তেনেকৈ আছে? এনেকৈ আছোঁ। আপোনাৰ পত্নীয়ে কিবা কৰে নেকি? হ্যাঁ, আমাৰ মিছেছে অলপ মানুহ ঘৰত কাম কৰে, অলপ অলপ সদায় কাম পায়, সদায় কাম পায়। আজি গৈছে নে কামত? আজি আজি গৈছে, সদায় গৈ আছে। মই এনেকৈ হাজিৰা হাজিৰা কৰি এয়া দেখালোঁ কেইজনমান ব্যক্তিক, তেওঁলোকে কাম বিচাৰি আহি পোৱাৰ পৰা পোৱা দাদা কেই বজাত আহিছিল ইয়াত? 8টা বজাৰ পৰা।
পুৱা 8 বজাৰ অপেক্ষা করে আছিল কোনোবাই একটা কাম দিব, দিনটোৰ বাবে একটা কামৰ কাৰণে লৈ যাব, তাৰ বদলি দিনটোৰ কামৰ বিনিময়ত 500 টকা বা 600 টকার দিন হাজিরা লাভ করব আর সেই টকাৰে ঘৰখন চলাব। কিন্তু এতিয়া 11 বাজি গল, এতিয়ালৈকে এইসকলক কিছু সংখ্যক লোক লৈ গল, কিন্তু কিছু সংখ্যকে এতিয়াও কোনো কাম পোৱা নাই, কোনো কাম বিচাৰি পোৱা নাই, তেওঁলোকক লৈ যাবলৈ কোনো অহা নাই, আৰু তেওঁলোকে এতিয়াও সেই অপেক্ষাতে এই স্থানত বহি আছে। যদিহে কোনোবা মানুহ আহে, তেওঁলোকক যদি কাম কৰিবলৈ লৈ যায় তেওঁলোক যাব, আৰু যদি কোনো নাহে তেওঁলোকে খালী হাতেৰে নিজৰ ঘৰলৈ উভতি যাব। এতিয়া দুপৰীয়া 12 বাজিছে, এই 12 বজাতো 6 মাইলৰ অভাৰব্ৰিজৰ তলত অসংখ্য ব্যক্তি বহি আছে কৰ্মৰ সন্ধানত। অনেকে কাম পাইছে, তেওঁলোকক কোনো ব্যক্তি আহি লৈ গৈছে কাম কৰিবলৈ, তেওঁলোকে দিনটোৰ সংস্থাপন লাভ কৰিছে। কিন্তু অনেক এতিয়াও ইয়াতে উপস্থিত আছে, এওঁলোকক দেখা পাইছে এওঁলোকে এতিয়ালৈকে এটা কাম লাভ কৰা নাই বা এওঁলোকক বিচাৰি কোনো অহা নাই। আমি এজন দাদা সুধিম, দাদা এতিয়া 12টা বাজি গ'ল, এতিয়া কোনোবাই কাম বিচাৰি কাম কৰিবৰ কাৰণে আপোনালোকক বিচাৰি আহিব নে নাহিব? এতিয়া কি কৰিব, টাইমটো গৈছে, এতিয়া ৰুমত যাব লাগিব, কি কৰিম আৰু, এতিয়া ৰাইজে ৰখি থাকিলে খাব, আজি যদি কামেই নকৰিলে এতিয়া দোকান বাকী কৰি খাব লাগিব, যদি কাবাই দিয়ে আৰু দোকানত, যদি নেদে আৰু খাব নোৱাৰে আৰু। ঘৰত এতিয়া কোন কোন আছে? ইয়াতে ফেমিলি আনা নাই, গাঁৱত আছে, এতিয়া নিজে এক্সট্ৰাকে আছো, ৰুম ভাড়াকে ৰাখছো আৰু, বাকী চাকি কৰি বাকী কৰি খাব লাগিব আজি। আজি আৰু সেনেকে কেছ পইচা নাই না আজি। দাদা দাদা আপোনাৰ অকণমান মাত দিব, কাম আপোনালোকে পালে নেকি? পাইছোঁ। এইখিনি নাম কি বুলি কয়? 12টা বজাত এতিয়া পাইছে? এতিয়া পাইছোঁ। 4,000 6 জন 4,000 দিব, হয় ঠিক আছে যাওক। এই 12 বজাত দুপৰীয়া 12 বজাত 4 জনে কাম পাইছে, 6 জনে কাম পাইছে, তেওঁলোক কাম কৰিবলৈ গৈছে আৰু অনেক এইফালে দেখাম, এইফালে এতিয়াও বহুতেই কাম পোৱা নাই, তেওঁলোক ৰখি আছে এটা কৰ্মৰ সন্ধানত। তেওঁলোকে আশা কৰিছে এই দুপৰীয়া 12 বজালৈকে আশা কৰিছে যে কোনোবা আহিব, তেওঁলোকক এটা কাম দিব, তেওঁলোকে দিনটোৰ বাবে দিনটোৰ ঘৰখন চলাবলৈ তেওঁলোকে এটা মজুৰি এটা পাব, 500 বা 600 টকা দিন হাজিৰা লাভ কৰিব আৰু সেই টকাৰে তেওঁলোকে দিনটোৰ ঘৰখন চলাব, পৰিয়াল পোহপাল দিব বা দিনটোৰ বাবে ঘৰত যি অত্যাৱশ্যকীয় সামগ্ৰী দৰকাৰ, খোৱা বোৱা শাক পাচলি বা অন্যান্য খা খৰচখিনি তেওঁলোকে তাৰ লগত তাৰ পৰা মোকাবিলা কৰিব।